কি খবৰ ভাইহত, আশা কৰোঁ আপোনালোক ভালেই আছে। আজি আমি খেলিবলৈ ওলাইছোঁ WR3D 2K21। ছেইমাছ আহিছে, ছেইমাছ ইউনাইটেড ষ্টেট চেম্পিয়ন। প্ৰকলেচনাৰ আহিছে পুৱা বিষ্ট মডত, চুপলেক্সি দি বৰষুণ দিবলৈ। প্ৰকলেচনাৰ আহিছে, বেলপাত খুলিব নিলো থমেক্স চিৰি। এফাইড মূলৰ শত্ৰুৱে চুপলেক্স চিৰি যা চেম আছে মোৰহে কঁকাল ভাগিল। কিন্তু বগলেচনা হাৰ নামানে, সেইকাৰণে তেওঁ বগলেচনা চুপলেক্স চিৰি। আকৌ এটা চুপলেক্স চিৰি লৈ ব্ৰকলেচনাই নিমন্ত্ৰণ দিলে, বেক চুপলেক্স। বেক চুপলেক্সটো দিওঁতে একোৱে নহ'ল, কিনো এইটো চুপলেক্স, এইটো নতুনকৈ মুভ দিছে, কি জমনি মুভ। পাব গাইজ, মই এটা কথা বুজি নাপাওঁ, ছামাৰ শ্লেম হৈ আছে কিন্তু ৰহে ৰিংটোৰ বেকগ্ৰাউণ্ডটো ছামাৰ শ্লেম কিন্তু ৰিংটো আকৌ ৰ, সেইটো কি মানে? WR3D ভালদৰে বনাব লাগে, কিন্তু আগত থাকি বহুত ডেভেলপমেণ্ট হৈছে কিন্তু WR3D গেমটো। ২০১৮-১৭ চনত যোনে খেলিছিল সিহঁতে জানেই WR3D কেনেকুৱা আছিলে। ছুপাৰমেন পাঁচ বগলেচ নাই, কেতিয়াবা ছুপাৰমেন পাঁচ দিয়ে, আজি বগলেচ নাই চেই মাছৰ পিঠি ভাগিব। ক্লোজ লাইন পাৱাৰ বম ব্ৰকলেচনা ফিনিচিঙলৈ গৈছে, ফিনিচাৰ F5। 1, 2, 3 ব্ৰকলেচনা জিকিল, ব্ৰকলেচনা জিকিল। গাইজ, চেই মাছৰ আগতে তেওঁ চেম্পিয়নশ্বিপ কাঢ়ি নিলে। আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। আকৌ লগ পাম এটা নতুন ভিডিঅ'ত, তেতিয়ালৈকে গুড বাই, থেংকছ ফৰ ৱাটচিং।